বিলাসীপাড়াত সংঘটিত হৈছে এটা ভয়ংকৰ অগ্নিকাণ্ড কমাৰ দিহি দ্বিতীয় খণ্ড গাঁৱত এই অগ্নিকাণ্ড ময়না লালীৰ তিনিটাকৈ বাসগৃহ ভস্মীভূত হয় এই বিধ্বংসী অগ্নিকাণ্ডত প্ৰয়োজনীয় নথিপত্ৰৰ লগতে 15 লক্ষাধিক টকাৰ সা সম্পত্তি জাহ যায় অগ্নি নিৰাপক বাহিনীৰ তৎপৰতাত জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় দৃশ্য দেখুৱাইছে অগ্নিকাণ্ডত তিনিটাকৈ বাসগৃহ জ্বলি চাৰখাৰ হৈ যায় বিলাসীপাড়াৰ কামাৰদিহি দ্বিতীয় খণ্ড গাঁৱত সংঘটিত হয় অগ্নিকাণ্ড মইনাল আলী নামৰ লোকজনৰ তিনিটাকৈ বাসগৃহ ভস্মীভূত প্ৰয়োজনীয় নথিপত্ৰৰ লগতে প্ৰায় 15 লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হয় অগ্নি নিৰাপক বাহিনী দুখনকৈ বাহনে জুই নুমুৱাবলৈ সক্ষম হয় বন